28 মাৰ্চৰ প্ৰথম পৰ্যায়ৰ নিৰ্বাচনৰ মনোনয়ন দাখিলৰ অন্তিম দুদিন ইতিমধ্যে তেজপুৰৰ কংগ্ৰেছ প্ৰাৰ্থী প্ৰেমলাল গঞ্জুৱে মনোনয়ন পত্ৰ দাখিল কৰিছে দেশৰ ভিন্ন প্ৰান্তৰ লগতে প্ৰথম পৰ্যায়ৰ ভোট গ্ৰহণ হ'বলগীয়া ৰাজ্যৰ পাঁচটা লোকসভা সমষ্টিৰ প্ৰাৰ্থীয়ে প্ৰচাৰ অভিযান চলাই আহিছে কিন্তু তেনে সময়তো এই পৰ্যায়ত কংগ্ৰেছে ঘোষণা কৰিব পৰা নাই লক্ষীমপুৰ সমষ্টিৰ কংগ্ৰেছ প্ৰাৰ্থীগৰাকীৰ নাম আজিৰ দিনটোতে কংগ্ৰেছে লক্ষীমপুৰৰ প্ৰাৰ্থীৰ নাম ঘোষণা কৰাৰ সম্ভাৱনা আছে চৰ্চিত হৈছে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ জেদৰ বাবে আজিও ঘোষণা হোৱা নাই লক্ষীমপুৰৰ প্ৰাৰ্থীৰ নাম প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই প্ৰস্তুত কৰা তালিকা অনুসৰি হাইকমাণ্ডে প্ৰাৰ্থিত্ব নিদিয়াত আকৰ্গু স্থিতি গ্ৰহণ কৰিছে ভূপেন বৰাই সভাপতি ভূপেন বৰাই হাইকমাণ্ডৰ ওচৰত দাখিল কৰা তালিকাৰ কেইবাজনো প্ৰাৰ্থীৰ নাম কাটি দিছিল ডিলিট যাৰে পৰিপ্ৰেক্ষিততে প্ৰাৰ্থী পেনেলত নাম থকা সত্ত্বেও বৰাকৰ নৈৰিতা জয় শুক্লাই নাপালে প্ৰাৰ্থিত্ব কিন্তু গৃহ জিলাত নিজৰ সন্মান ৰাখিবলৈ শেষ পৰ্যন্ত যুঁজ দিছে ভূপেন বৰাই যাৰ বাবে এতিয়াও ঘোষণা কৰিব পৰা হোৱা নাই লক্ষীমপুৰ সমষ্টিৰ প্ৰাৰ্থী তালিকা আৰু ইতিমধ্যে আমি জনাইছো যে প্ৰাৰ্থী তালিকা এতিয়ালৈকে ঘোষণা কৰিব পৰা হোৱা নাই অৰ্থাৎ লক্ষীমপুৰ সমষ্টিৰ প্ৰাৰ্থীৰ নাম ঘোষণা কৰিব পৰা নাই এতিয়ালৈকে হাইকমাণ্ডে কিছু ভূপেন বৰাৰ আকুৰুকু স্থিতিৰ বাবে এনেধৰণে এতিয়া প্ৰাৰ্থীৰ নাম ঘোষণাত বিলম্ব হোৱা বুলি জানিব পৰা গৈছে ইখনৰ পিছত সিখনকৈ তালিকা ইতিমধ্যে প্ৰকাশ পাইছে কংগ্ৰেছৰ তৃতীয়খন প্ৰাৰ্থী তালিকা প্ৰকাশ পোৱাৰ পিছতো কিন্তু এতিয়ালৈকে লক্ষীমপুৰ লোকসভা সমষ্টিৰ প্ৰাৰ্থীৰ নাম ঘোষণা কৰিব পৰা নাই দিল্লীৰ হাইকমাণ্ডে যাক লৈ এতিয়া লক্ষীমপুৰবাসীৰ মাজত লক্ষীমপুৰৰ যিসকল তৃণমূল পৰ্যায়ৰ কংগ্ৰেছী তেওঁলোকৰ মাজত কিছু ক্ষোভ অসন্তুষ্টি দেখিবলৈ পোৱা গৈছে যিটো প্ৰচাৰ অভিযান প্ৰতিটো ৰাজনৈতিক দলে এতিয়া তুংগত তুলিছে আৰু প্ৰতিগৰাকী প্ৰাৰ্থীয়ে সমষ্টি সমষ্টি গৈ তেওঁলোকৰ নিৰ্বাচনী প্ৰচাৰ অভিযান অব্যাহত ৰাখিছে কিন্তু তাৰ মাজতেই লক্ষীমপুৰ সমষ্টিক লৈ এতিয়া কোনো ধৰণৰ ক্লুৱেই পোৱা নাই অসমবাসীয়ে বা লক্ষীমপুৰবাসী ৰাইজে তৃণমূল পৰ্যায়ৰ কংগ্ৰেছ কৰ্মীসকলে এতিয়া ক্ষোভ সুজাৰিছে বা অসন্তুষ্টি ব্যক্ত কৰা পৰিলক্ষিত হৈছে কোন হ'ব কংগ্ৰেছৰ লোকসভা সমষ্টিৰ প্ৰাৰ্থী তাক লৈ এতিয়া জল্পনা কল্পনা চলি আছে যদিও উৰ পৰা নাই উৎকণ্ঠাৰ আৰু এই মুহূৰ্তে আমাৰ জ্যেষ্ঠ সাংবাদিক বিজু কুমাৰ ডেকা পোনপটীয়া সম্প্ৰচাৰ আছে বিজু এতিয়ালৈকে লক্ষীমপুৰ সমষ্টিৰ প্ৰাৰ্থী প্ৰকাশ পোৱা নাই প্ৰাৰ্থী নামেই ঘোষণা কৰিব পৰা নাই য'ত 19 এপ্ৰিলত নিৰ্বাচন অনুষ্ঠিত হ'ব বিজু হয় লবিকেন্দ্ৰিক ৰাজনীতিত বিধ্বস্ত বিৰোধী কংগ্ৰেছে যি তৎপৰতাত আচলতে লোকসভা নিৰ্বাচনত অৱতীৰ্ণ হ'ব লাগিছিল তাৰ বিপৰীত স্থিতিত তেওঁলোকে এতিয়া গুচি গৈছে আৰু 27 মাৰ্চত প্ৰথম পৰ্যায়ৰ নিৰ্বাচনৰ মনোনয়ন পত্ৰ দাখিলৰ লাষ্ট ডেট অন্তিম দিনটোৰ প্ৰাক্ষণত কিন্তু এই মুহূৰ্তলৈকে কংগ্ৰেছে লক্ষীমপুৰ সমষ্টিত প্ৰাৰ্থী কাক দিব সেইটোকে ঠিক কৰিব পৰা নাই যোৱা 6টা দিন ধৰি কংগ্ৰেছৰ AICCৰ মুখ্য কাৰ্যালয়ৰ এই সমগ্ৰ বিষয় লৈ পেলাই চৰ্চা চলিছে দেশৰ বিভিন্ন ৰাজ্যক লৈ পেলাই আলোচনা কৰিছে তাৰ লগতে লক্ষীমপুৰ অসমৰ একমাত্ৰ সমষ্টি ৰৈ গৈছে কংগ্ৰেছে দিবলৈ সেইটো হ'ল লক্ষীমপুৰ সমষ্টি আৰু বিভিন্ন ৰাজ্যৰ কথা তেওঁলোকে AICCৰ মজিয়াত CC চেণ্ট্ৰেল ইলেকশ্যন কমিটিৰ বৈঠকত আলোচনা কৰিছে কিন্তু লক্ষীমপুৰৰ বিষয়টো অহাৰ লগে লগে বিভিন্ন পক্ষই বিভিন্ন হেঁচা প্ৰয়োগ কৰে ফলত লক্ষীমপুৰত কাক প্ৰাৰ্থী হিচাপে দিব সেইটো চূড়ান্ত সিদ্ধান্ত গ্ৰহণ কৰিবলৈ আজিৰ দিনটোলৈকে এই মুহূৰ্তলৈকে অপাৰগতা প্ৰকাশ কৰিছে AICCৰ তৰফৰ পৰা আৰু যাক লৈ পেলাই লক্ষীমপুৰত এতিয়া যিগৰাকী প্ৰাৰ্থীয়ে তাত টিকট দিব শেষ মুহূৰ্তত তেওঁলোকে কি পৰ্যায়ত কেনে মানসিকতাৰে নিৰ্বাচনী যুঁজত অৱতীৰ্ণ হ'ব সেইটো অতি চৰ্চাৰ বিষয় হিচাপে বিবেচিত হৈছে লক্ষীমপুৰৰ বিশেষত্ব লক্ষীমপুৰ লোকসভা সমষ্টিৰ যিসকল কংগ্ৰেছী কৰ্মী আছে তেওঁলোকৰ মনত যিটো যুঁজ থাকিব লাগিছিল যে যি হাৰত তেওঁলোকে নিৰ্বাচনী প্ৰচাৰত অৱতীৰ্ণ হ'ব লাগিছিল সেইটো কৰিবলৈ সক্ষম হোৱা নাই ফলশ্ৰুতিতে তেওঁলোক মানসিকভাৱে ভাঙি পৰা দেখা গৈছে আৰু ইয়াত চৰ্চাত আছে ৰাণী নৰহৰ নাম আৰু উদয়শংকৰ হাজৰিকাৰ নাম দুয়োগৰাকীৰ ভিতৰত কোনজনক দিব সেইটোকে ঠিক কৰিব পৰা নাই পৰৱৰ্তী পৰ্যায়ত আৰু যাক দিব সেইগৰাকীয়ে ছিটিং BJP MP আছে প্ৰধান বৰাক পুনৰ টিকট দিয়া হৈছে সেইগৰাকীৰ সৈতে কেনেদৰে মোকাবিলা কৰিব সেইটো ৰহস্যৰ বিষয় এতিয়া প্ৰতিটো ৰাজনৈতিক দলে এতিয়া নিৰ্বাচনী প্ৰচাৰ চলাই গৈছে বেছি দিন নাই মাজত এমাহো নাই গতিকে এনেধৰণে যদি নিৰ্বাচনী প্ৰচাৰ চলাই আছে প্ৰতিটো ৰাজনৈতিক দলে প্ৰাৰ্থীসকলে তাৰ সময়ছোৱাতে লক্ষীমপুৰত যিটো এটা গুৰুত্বপূৰ্ণ সমষ্টি লক্ষীমপুৰত যদি এতিয়ালৈকে প্ৰাৰ্থীৰ নামেই চূড়ান্ত কৰিব নোৱাৰে তেতিয়াহ'লে ইয়াৰ ব্যাপক প্ৰভাৱ পৰিব আগন্তুক লোকসভা নিৰ্বাচনত
হয় তেওঁলোকৰ দলত প্ৰদেশ কংগ্ৰেছৰ সভাপতিৰ পৰা আৰম্ভ কৰি বাকী যিসকল ইয়াত নেতৃত্ব আছে তেওঁলোকে এজনক বিচাৰিছে বাকী এআইচিচি তৰফৰ পৰা হেঁচা প্ৰয়োগ কৰিছে আন এগৰাক দিবলৈ আচলতে কোনটো গোটৰ হেঁচাত কোনে টিকটটো লাভ কৰিব ৰাণী নৰহে কাৰ পক্ষত পৰা কাৰ হেঁচাত টিকট লাভ কৰিব বা উদয় শংকৰ হাজৰিকা কাৰ হেঁচাত টিকট লাভ কৰিব সেইটো ৰহস্যৰ বিষয় হিচাপে পৰিগণিত হৈছে খুব সম্ভৱতঃ আজি তেওঁলোকে লখিমপুৰ সমষ্টি প্ৰাৰ্থীৰ তালিকা ঘোষণা কৰিবলৈ বাধ্য হ'ব আৰু অৱশেষত আজিৰ দিনটোৰ ভিতৰত খুব সম্ভৱতঃ ঘোষণা হ'ব মধ্যপ্ৰদেশৰ প্ৰাৰ্থীৰ তালিকাও এতিয়ালৈকে ঘোষণা হোৱা নাই মধ্যপ্ৰদেশৰ তালিকাখনৰ লগত অসমৰ এই লখিমপুৰ সমষ্টিটোৰ প্ৰাৰ্থী তালিকাত কোন আহিব সেইটো নিশ্চিত হ'ব কিন্তু কথা হ'ল যি প্ৰক্ৰিয়াৰে যেনেধৰণে কংগ্ৰেছে এই হুহুকা পিছুকা পিছলা কৰি আছে লখিমপুৰ সমষ্টিৰ ক্ষেত্ৰত এনেদৰে আচলতে কৰি থাকিলে ৰাজনৈতিকভাৱে বিজেপিক ৱাক অভাৰ দিয়াটোহে দিবলৈহে যেন তেওঁলোকে সাজু হৈছে এনেধৰণৰহে এক বিশ্লেষণ কৰিব পৰা যায় ৰাজনীতিত নিশ্চয় নিশ্চয় বিজু লাইনত থাকিব আমি এই মুহূৰ্তত বলেনৰ সৈতে সংযুক্ত হৈছোঁ বলেন যিটো ভৰত নৰহৰ সৈতে এই মুহূৰ্তত আছে বলেন আমি যদি কি মুহূৰ্তত তেওঁৰ কিবা ভাষ্য পাব পাৰোঁ ৰস্মিতা চাওক এই মুহূৰ্তলৈকে লখিমপুৰ আসনৰ প্ৰাৰ্থীৰ তালিকা এই মুহূৰ্তত ঘোষণা কৰা নাই 27 তাৰিখ অন্তিম সময়সীমা মনোনয়ন পত্ৰ দাখিলৰ আৰু কিন্তু তাৰ পূৰ্বে আজি 23 তাৰিখ সময় হ'ল কিন্তু তাৰপিছতো মাজত মাত্ৰ কেইটামান দিন বাকী থকা অৱস্থাতো এই মুহূৰ্তলৈকে দলৰ প্ৰাৰ্থীৰ তাৰ নাম ঘোষণা কৰিব পৰা নাই সেই বিষয়টো দলীয় আভ্যন্তৰীণ এক প্ৰকাৰ কণ্ডল কিন্তু সেই বিষয়টোৱে যে এই মুহূৰ্তলৈকে স্পষ্টকৈ দেখিবলৈ পোৱা গৈছে আৰু সেই কথাখিনি কিন্তু এই মুহূৰ্তলৈকে কোনো মন্তব্য প্ৰকাশৰ পৰা বিৰত আছে ভৰত নৰহ অথবা ৰাণী নৰহ এই বিষয়টোৰ পৰা এই মুহূৰ্তলৈকে মন্তব্য কৰাৰ বিৰত আছে আমি এই মুহূৰ্তত তেখেতৰ বাসগৃহতে উপস্থিত আছোঁ কিন্তু আমি তেখেতৰ উপস্থিতি আছে কিন্তু তেখেতে কোনো এটা ভাষ্য এই মুহূৰ্তত সংবাদ মাধ্যমত কৰাৰ পৰা বিৰত আছে কাৰণ দলীয় আনুষ্ঠানিক টিকট ঘোষণা কৰাৰ প্ৰাক মুহূৰ্তত তেখেতক লৈ কোনো ধৰণৰ মন্তব্য কৰিব বিচৰা নাই সংবাদ মাধ্যমক সম্পূৰ্ণৰূপে এৰাই চলিব বিচাৰিছে সংবাদ মাধ্যমৰ পৰা আঁতৰত থাকিব বিচাৰিছে মূল বিষয় দলীয় হাইকমাণ্ডে তেখেতসকলক সেইধৰণে সাজু কৰা বুলি উল্লেখ কৰা হৈছে মাথোন 12টা বজালৈ অপেক্ষা কৰাৰ কথা কৈছে তেখেতে অনানুষ্ঠানিকভাৱে আমাক সেই কথা প্ৰকাশ কৰিছে আপোনালোকে 12টা বজালৈ অপেক্ষা কৰক 12টা বজাৰ পিছত সকলো স্পষ্ট হ'ব প্ৰাৰ্থীৰ তালিকা আজি প্ৰায় আজি ঘোষণা হোৱাটো চূড়ান্ত বুলি এক প্ৰকাৰ তেখেতে 12 বজাৰ ভিতৰত লখিমপুৰ সমষ্টিৰ প্ৰাৰ্থীৰ নাম চূড়ান্ত হ'ব নিশ্চয়কৈ সেই কথাখিনি তেখেতে অনানুষ্ঠানিকভাৱে আমাক প্ৰকাশ কৰিছে কিন্তু সংবাদ মাধ্যমৰ সন্মুখত থাকি তেখেতে এটা শব্দও এই মুহূৰ্তত মন্তব্য কৰিব বিচৰা নাই সেই কথা স্পষ্টকৈ তেখেতে উল্লেখ কৰিছে সংবাদ মাধ্যমৰ কেমেৰাৰ ফ্ৰেমত তেখেতে আহিব বিচৰা নাই কাৰণ দেখিব পোৱা গৈছে যে এই লখিমপুৰৰ আসনক লৈ এই মুহূৰ্তত যদি চোৱা হয় তেতিয়াহ'লেই দলীয় আন্তঃকণ্ডল দলীয় অসন্তুষ্টি ক্ষোভ এই ধৰণৰ বিষয়সমূহে বিশেষভাৱে প্ৰাসংগিকতা লাভ কৰিছে আৰু যাৰ পৰিণতিতে দেখিবলৈ পোৱা গৈছে যে 13জনীয়া তালিকা প্ৰকাশ হ'ল যদিও বা 100 আসনৰ তালিকা বা একোগৰাকী প্ৰাৰ্থী নাম এই মুহূৰ্তলৈকে প্ৰকাশ কৰিব পৰা নাছিলে কিন্তু বহুখিনি জটিলতা আছিলে আৰু সেই জটিলতাসমূহ দূৰ কৰি আজি দিনৰ 12 বজাৰ পূৰ্বে সেই কথাখিনি আনুষ্ঠানিকভাৱে দলীয় নেতৃত্বই প্ৰকাশ কৰিব আৰু তাৰপিছতে তেখেতসকলে মন্তব্য কৰিব সংবাদ মাধ্যমৰ সন্মুখত নিশ্চয় ধন্যবাদ জনাইছো বলেন আপোনালোক বিজু ধন্যবাদ জনাইছো আপোনালোক গতিকে 12 বজাৰ ভিতৰত আজি লখিমপুৰ সমষ্টিৰ প্ৰাৰ্থীৰ নাম চূড়ান্ত হোৱাৰ সম্ভাৱনা আছে আৰু ইতিমধ্যে বলেনে জনাইছে যে ভৰত নৰহ আৰু ৰাণী নৰহ তেওঁলোক বৰ্তমান নিজৰ গৃহতে আছে যদিও কোনো ধৰণৰ মন্তব্য প্ৰকাশ কৰা নাই যিহেতু বিগত এটা মাহ ধৰি তেওঁলোকে দলীয় হাইকমাণ্ডক সাক্ষাৎ কৰিবলৈ নতুন দিল্লীত বাহৰ পাতি আছিল আৰু লখিমপুৰ লোকসভা সমষ্টিৰ নাম কেতিয়া চূড়ান্ত হ'ব তাক লৈ এতিয়া ব্যাপক চৰ্চা চলি আছে অব্যাহত আছে ক্ৰিয়া প্ৰতিক্ৰিয়া তাৰ মাজতেই যিহেতু কিয় লখিমপুৰ সমষ্টিৰ প্ৰাৰ্থীৰ নাম ঘোষণা হৈছে তাত য'ত ভূপেন বৰাৰ নাম আহিছে যে ভূপেন বৰাৰ আকুৰ গোষ্ঠীটি বা কিছু জেদৰ বাবে এনেধৰণে এতিয়ালৈকে কোনো এগৰাকী প্ৰাৰ্থীৰ নামে চূড়ান্ত কৰিব পৰা নাই দলীয় হাইকমাণ্ডে কিন্তু আজি 12 বজাৰ ভিতৰতে লখিমপুৰৰ প্ৰাৰ্থীৰ নাম চূড়ান্ত হোৱাৰ সম্ভাৱনা আছে